পঞ্চাশ টকাতে মাংস ভাত পোৱা মহানগরীর এখন বিশেষ হোটেল। হয়, আপনি ঠিকই শুনিছে, পঞ্চাশ টকাতেই চিকেন ভাত খাবলৈ পাব এখন বিশেষ হোটেলত। ইয়াৰোপৰি হোটেলখনত আপুনি খাবলৈ পাব পঞ্চাশ টকাত চিকেন পুৰি, পঞ্চাশ টকাত চিকেন পোলাও, ভেজ পোলাও ত্ৰিশ টকাত আৰু ভেজ পুৰিত ত্ৰিশ টকাত। ইয়াৰ লগতে চাহ মিঠাই আদিও বিক্ৰী কৰে হোটেলখনত। কিন্তু গ্ৰাহকৰ বিশেষ আকৰ্ষণ হৈ পৰিছে পঞ্চাশ টকাত চিকেন ভাত। দুপৰীয়া বহু গ্ৰাহকে আহি ডাম্বৰ হোটেলত খাই যায় পঞ্চাশ টকীয়া চিকেন ভাত। পিছে মহানগৰীৰ ক'ত আছে এইখন হোটেল? ৰব, আপোনালোকক এই কথা জনোৱাৰ আগতে হোটেলখনৰ গৰাকীৰ মন্তব্য শুনোৱাব বিচাৰিছো। আমি ভাতৰ লগত দালি দিওঁ আৰু মাংস দিওঁ লগত, আৰু নিম্বু এইবিলাক চালাড চাটনি এইবিলাক থাকে আমাৰ পঞ্চাশ টকাত। আৰু পুৰি চব্জি হ'ব ৰাতিপুৱা, ঘুগুনি আৰু পুৰি চব্জি থাৰ্টি ৰুপিজ হয়। আৰু চাহ হয়, চাহ দহ টকা কাপ আমাৰ, গাখীৰ গৰু গাখীৰৰ চাহ। তাৰপিছত চিকেন পোলাও হ'ব আপোনাৰ ফিফটি ৰুপিজ, ভেজ পোলাও হ'ব আপোনাৰ থাৰ্টি ৰুপিজ, আৰু অলপ মিঠাই আছে। আপোনাৰ চিকেন পুৰিও আছে ন? চিকেন পুৰিও আছে ফিফটি ৰুপিজ। ফিফটি ৰুপিজ। আপুনি কেতিয়া আৰম্ভ কৰিছে? মই এইটো দোকান দিয়া তিনি বছৰ হ'ল, মই নতুনকৈ কাম চালু কৰিছোঁ ভাতৰ। অঁ, বেলেগ আপোনাৰ বেলেগ দোকান আছিল, মিঠাই দোকান আছিল? মিঠাই দোকান আছিল, ভাতৰটো নতুনকৈ আৰম্ভ কৰিছোঁ। হয়, একমাহেই হৈ আছে। একমাহ হয়। কেনেকুৱা গ্ৰাহকৰ? অঁ, গ্ৰাহক বৰ্তমান আহি আছে, এতিয়া আমাৰ ত্ৰিছ ত্ৰিছ প্লেট চল্লিছ প্লেট এনেকৈ ভাত যায়, আৰু পোলাও যায় আপোনাৰ চিকেন পোলাও যায় দহ দহ প্লেটমান। মানে ধৰি লওক প্ৰথমে যেতিয়া আৰম্ভ কৰিছিলে মাহৰ আগত, প্ৰথম দিনা কেনেকুৱা বিক্ৰী হৈছিল? বিক্ৰী আমাৰ ফাৰ্ষ্টৰ দিনা পোন্ধৰ প্লেট গৈছিল। গৈছিল? অঁ, তাৰপৰা এতিয়া লাহে লাহে বাঢ়ি গৈ আছে। অঁ, বাঢ়ি আছে। কিমান হ'লগৈ এতিয়া? থাৰ্টি ফাইভ প্লেট যায় আৰু। অঁ, আৰু পোলাও চিকেন পোলাওটো যায় আপোনাৰ দহ প্লেটমান যায়, টোটেল ফৰ্টি ফাইভ হয়। কাষ্টমাৰ আহি থাকে। আপোনাৰ নাম? মোৰ নাম ডম্বৰ বাহাদুৰ ছেত্ৰী, এনে ছেত্ৰী কয় আৰু চবে। ঘৰ? ঘৰ ৰৌতা ওদালগুৰি হয়, ডিষ্ট্ৰিক্ট ওদালগুৰি। এইদৰেই এই হোটেলখনত আপুনি পঞ্চাশ টকাতে খাই যাব পাৰে চিকেন ভাত, পঞ্চাশ টকাত চিকেন পুৰি আৰু পঞ্চাশ টকাত চিকেন পোলাও। হোটেলখন আছে মহানগৰীৰ জুৰুদৰ অম্বিকাগিৰি নগৰত। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল এইটিন, গুৱাহাটী।